বিদেশ ভ্ৰমণ সামৰিলে যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে। জীয়ৰীৰ PhDৰ নামভৰ্তি কৰিবলৈ বিদেশলৈ যোৱা বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে ভবাই নাছিল হেনো ইমান সমস্যা হ'ব বুলি। সংবাদ মাধ্যমৰ আগত চকুপানী টুকি কৈ গ'ল এই কথা। নাই মোৰ চকুৰ আগত পানী আহিব পাৰে, কাৰণ সেই মানুহবিলাকৰ অভিযোগবিলাক যেতিয়া কয় ন আপোনালোকে আমি একো নিশ্চিন্তা নকৰে মই কৰিব মোৰ এটা পানীৰ তলত বুৰ যোৱা যোৰহাটবাসীৰ খবৰ ল'বলৈ নিজ সমষ্টিবাসীৰ কাষত নাছিল বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী। জীয়ৰীৰ PhDৰ এডমিশ্যনৰ বাবে নামভৰ্তিৰ বাবে হেনো বিধায়ক পৰিয়ালৰ সৈতে বিদেশত কটাইছিল আৰামদায়ক দিন। ঘৰ দুৱাৰ সকলো হেৰুৱাই দিশহৰা হোৱা ৰাইজৰ কাষত আহিবলৈ এতিয়া সময় সুবিধা মিলিল বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীৰ। কান্দি কান্দি সংবাদ মাধ্যমৰ আগত কৈ গ'ল, মোৰ জীয়ৰীৰ PhDৰ নামভৰ্তি আছিল বাবে বিদেশলৈ গৈছিল পৰিয়ালৰ সৈতে। মই ভবাই নাছিলো ইমান ডাঙৰ সমস্যা হ'ব বুলি। ব্যুৰ' ৰিপৰ্ট NETV।